অসম পুলিশৰ এ বি ইউ বি কনষ্টেবল কামাণ্ডো বেটেলিয়নৰ বাবে ফাইনেলি ইণ্টাৰভিউ ডেট আহি গ'ল। তো বহুত ল'ৰা ছোৱালীয়ে বহুত বন্ধুবৰ্গে যিহেতু বহু দিনৰ পৰা প্ৰিপেয়াৰেশ্যন কৰি আছিল আৰু বহুতে জানিব ইচ্ছা কৰিছিল যে ইণ্টাৰভিউ ডেট আচলতে কেতিয়া হ'ব, যিহেতু বহুত দিনৰ পৰা প্ৰিপেয়াৰেশ্যন কৰিছিল আৰু সেই প্ৰিপেয়াৰেশ্যনত ভাগৰি পৰিছে, যাৰ ফলত ইণ্টাৰভিউটো কেতিয়া হ'ব বুলি বহুতে কমেণ্টত সুধি আছিল আৰু বহুতে অপেক্ষা কৰি আছিল ইণ্টাৰভিউটোৰ বাবে। তো ফাইনেলি আপোনালোকৰ বাবে ইণ্টাৰভিউ ডেট আহি গৈছে বন্ধুবৰ্গসকলৰ বাবে, খুবেই এইটো ভাল খবৰ, এইটো বিগ আপডেট হয়, অসম পুলিচৰ অফিচিয়েলি আপডেট হয় এইটো। তো অসম পুলিচৰ বাবে যিখিনি ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউখিনি কেতিয়া হ'ব কি কথা তাৰ বাবে ফাইনেলি ডেট আহি গৈছে। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব। তো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে তাৰ ওপৰত ঘোষণা কৰিছে যে মন্তব্য আগবঢ়াইছে অসম পুলিচৰ ইণ্টাৰভিউখিনি কেতিয়া হ'ব। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব, মই আপোনালোকক আমাৰ অসমৰ মুখ্যমন্ত্ৰী অৰ্থাৎ আমাৰ মৰমৰ মামাৰ মন্তব্যটো শুনাম। তো আপোনালোকে এই ভিডিঅ'টি যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। তো যিহেতু জুলাই মাহত আমাৰ মামাই ঘোষণা কৰিছে ইণ্টাৰভিউ হোৱা কথা, তো অলপ দিন আছে, যিসকলে প্ৰিপেয়াৰেশ্যন এতিয়াও ভালদৰে কৰা নাই সেইসকলে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক। তো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰ মন্তব্যটো শুনক আৰু যিসকলে প্ৰিপেয়াৰেশ্যন ভালদৰে কৰা নাই সেইসকলৰ বাবে খুবেই এটা ভাল সময় পাইছে ইণ্টাৰভিউৰ বাবে প্ৰিপেয়াৰেশ্যন কৰিবৰ বাবে। তো বলক আমি মামাৰ মন্তব্যটো শুনো। মামা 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 পুলিচ এডমিট, মামা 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 পুলিচৰ এডমিট কেতিয়া দিব, মামা আসাম পুলিচৰ এডমিট, মামা আসাম পুলিচৰ জুলাইত কৰিম, জুলাইত হয় নেকি, হয় স্যার হয় স্যার দৌড়াতে প্ৰেক্টিছ কৰি আছো, কৰি আছো স্যার, কৰি আছো, হয় ঠিক আছে, কৰ্টৰ পৰীক্ষাৰ ডেটটো হয় 26 জানুৱাৰীত এনাউন্স হ'ব, হ'ব স্যার, ঠিক আছে স্যার, জুলাইত হ'ব, জুলাইৰ আগতে হ'ব, হ'ব স্যার, দৌড়ালে কৰা, হয় স্যার, দৌড়িছো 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 মামা। তো বন্ধু বান্ধৱীসকল, আমাৰ মুখ্যমন্ত্ৰী স্যার যিহেতু আপোনালোকে মন্তব্যটো শুনিল আৰু তেখেতে সুন্দৰভাৱে স্পষ্টভাৱে ঘোষণা কৰিছে যে জুলাই মাহত এক্সামটো হ'ব বুলি কৈছে। তো যিসকলে প্ৰিপেয়াৰেশ্যন ভালদৰে কৰা নাই এতিয়াও বহুখিনি সময় আছে, বহুখিনি সময় আছে এতিয়াও, আকৌ এবাৰ কৈছোঁ, তো ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক আৰু পাৰফেক্টটো দিব চেষ্টা কৰক। যিহেতু বহুতে ৱেইট কৰি আছিল, বহুতে ভাবি আছিল যে জানুৱাৰী ফেব্ৰুৱাৰী মাহত ইণ্টাৰভিউটো হ'ব বুলি ভাবি আছিল, তো ঘোষণা কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে। তো অলপ সময় আছে, প্ৰিপেয়াৰেশ্যন কৰক, যিসকলে প্ৰিপেয়াৰেশ্যন কৰক আৰু যিমান পাৰে এই ভিডিঅ' বন্ধুসকলে শ্বেয়াৰ কৰক, যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ আপডেটছৰ বাবে।